নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল আজি মই তোমালোকৰ বাবে ক্লাস 10 ৰ হাফ ইয়ারলি এক্সামিনেশনৰ 2022 ৰ জেনেৰেল মেথমেটিক্স খন লৈ আহিছো এট ফুল মার্কস 90 আৰু টাইম 3 ঘণ্টা A question paper upon Kamrup district. Do you have a taste of Bologa or Carbabe? Put together a hobo. To Kiloba. Second page two, number 5 of our own verse. Maloke Baba show Corona paper black Utailaba. Homoya Poppy and Okuriba. I will subscribe to the channel. Baramia Hilo, I number Pesole. No number per person. Tomaloka paper boards a day. Photo accord like a detailed comment of Zonava. A photo curiota pity of reading. আকাৰ হলে তোমালোকৰ বেছি ভাল হ'ব পেইণ্টাৰ উলিয়া ল'লে নাই বা বহুত লিখি ল'লে হ'ব একো কথা নাই এবাৰ আহি পালো 5 নম্বৰ পেজটোলৈ এটা 20 নম্বৰ পৰা আৰম্ভ হৈছে Practice Kuriba.
এবাৰ আহিলো 6 নম্বৰ পেজটোলৈ এটা পেপাৰখনত কিবা পেন্সিলেতে কৰা আছে দেই ভুলে হৈছে না ভুল হৈছে না জানো মানে বেলেগৰ পেপাৰ হে আনিছো মই এইটো চাব না লাগে প্ৰশ্ন যেবিলা প্ৰিন্ট প্ৰিন্ট কৰা আছে হেবো চাবা হেবো হে লিখিবা এবাৰে আহি পালো 7 নম্বৰ পেজত 7 নম্বৰ পেজটো আৰম্ভ হৈছে 32 ৰ পৰা তোমালোকে পঢ়ি থাকোঁতে যদি আমনি লাগে বা টোপনি লাগে তেতিয়াহ'লে অকণমান গান এটা শুনি দিবাচোন অকণ সময়ৰ কাৰণে বহুত ভাল লাগে তাৰপিছত আকৌ আৰম্ভ কৰিবা সেনেকৈও পঢ়াৰ তাৰমানে এনাৰ্জি আনিব পাৰি বিভিন্ন টিপছ আছে বাৰু তাৰ ভিতৰতে এটা ক'লো আৰু মই এবাৰ আহিলোঁ 8 নম্বৰ পেজটোলৈ ইয়াৰ আৰম্ভ আছে 39ৰ পৰা তোমালোকে ভিডিঅ'টো চাই যদি ভাল পোৱা লাইক কৰিব নাপাহৰিবা লগতে ছাবস্ক্ৰাইব কৰিবা চেনেলটো এবাৰ আহিলো 9 নম্বৰ পেজটোলৈ এবাৰ আহি পালো 10 নম্বৰ পেজটোলৈ ছেকশ্যন ডিটো আৰম্ভ হৈছে ইয়াত এইবাৰ আহি পাইছোঁ 11 নম্বৰ পেজটোত আৰম্ভ হৈছে 54ৰ পৰা
এবাৰ আহি পালোয়ে লাস্ট পেজ 12 নম্বৰ পেজ সেকশন ই এখন পেপাৰ কামৰূপৰ কামৰূপ মেট্ৰত হৈ যোৱা 2022ৰ প্ৰশ্ন পেপাৰ चैनल तो साइज़ जोड़ी भाल पाला कि बा उपकार होते हैं तो टेलो लाइक करेबा कमेंट और जोना बा और लोगों टेस्ट चैनल तो सब्सक्राइब करेबा धन्यवाद।